কিছুমান ঠাই পরবর্তী সময়ত আরো আমার পরিকল্পনা আছে আমি চাও আমি এটা দল ইয়াত নতুনকৈ আমি ইয়াত এটা সংগঠন হবলৈ ধৰিছে আপোনালোকে জানে গতি আমি পুনৰ আমি সাহায্য আমি পরিকল্পনা করি বা করে আছো ইতিমধ্যে আর ইতিমধ্যে কিছুমান ঠাই দিয়া হয়ে গেছে আপনাকে সঙ্গে পাইছে বিভিন্ন মিডিয়াত ওলাইছে এই কথাবিল আমি শিবাজার নলবারী এনেকা বিভিন্ন প্রান্ত আমি সাহায্য যে আমার বরাক ভেলীত আমার সাংসদ সুস্মিতা যেন দেব ডাঙরিয়ার নেতৃত্ব সুস্মিতা দেব ডাঙরিয়ার নেতৃত্ব ইতিমধ্যে তার সাহায্যের কাম চলি আছে বরাক ভেলীত সেই কামটো আপনাদের পুরো মিডিয়াত পাই আছে তার আমি ব্যবহারত আমি কাম আমার এই কাম চলাই থাকা হয়েছে গতি আমি বিভিন্ন প্রান্তত আমি কামবিল করে যাব আমার সাধ্য অনুযায়ী আমি এইখানে কাম করি কিন্তু মূলত দায়িত্ব আছে সরকারখনের সরকারখানে রাজধর্ম পালন করক অন্তরে কাম করব কেন রাইজর পক্ষ রাইজ সকা দিব কেন কাম করক আর এটা মানে কথা কম আপনার একচুয়ালি 21-22 সনত গুজরাটক NDRFর দিলে 1000 কোটি টাকা একচুয়ালি দিছে 1115 কোটি টাকা 115 কোটি টাকা আগত দিলে 1000 কোটি টাকা গুজরাটক দিলে সেই একটা বছরত অসমক যেটা 51 কোটি দিলে বিহারক দিলে 100 বিহারক দিলে এইটো বিহারৰ তথ্যটো অকণমান হেৰি হ'ল মই কৈ দিম বাৰু এইটো কৰ্ণাটকক দিলে 996 কোটি টকা কৰ্ণাটকক দিলে 996 কোটি টকা মধ্যপ্ৰদেশক দিলে 600 কোটি টকা বিহারৰ তথ্যটো 138 বুলি আহিছে 0.96 যদি এইটো কিবা হেৰি আছে মই চাই দিম পিছত এইটো মই হেৰি কৰাই দিম বাৰু এইখিনি তথ্য তেওঁলোকে এইখিনি যে কৰ্ণাটকক 996 কোটি মধ্যপ্ৰদেশক 600 কোটি গুজৰাটক 1000 কোটি আৰু অসমক দিলে 51 কোটি যিখন ৰাজ্য প্ৰতি বছৰ বানপানীত বুৰ গৈ আছে এনেকুৱা ঠংক লীলা প্ৰতি বছৰে যিখন ৰাজ্যত হৈ আছে আৰু তেওঁলোকে অসমক নাম কয় তেওঁলোকে ঈশান কুন অসমক নিৰ্বাচনী সময়ত নিৰ্বাচনৰ সময়ত তেওঁলোকে কয় এ ফৰ আসাম ডিঙিত গামোচাখন লৈ ভাল পাওঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়া ডিঙিত গামোচাখন ল'লে আমাৰ বুকু ফন্দি উঠে আমাৰ গামোচা ৰাষ্ট্ৰীয় স্তৰত প্ৰচাৰ হৈছে ভাল লাগে অসমকে চাগে এটা প্ৰধান প্ৰাধান্য দিছে এতিয়া প্ৰাধান্য দিছে কিন্তু গুজৰাটক প্ৰাধান্য দিছে বেলেগ ৰাজ্যত কাৰণ লোকসভাৰ চিট তাত বেছি আছে তেওঁৰ অংকটো তাত পৰি আছে অসমত হয়তো 14টা চিট সেইকাৰণে চাগে তেখেতে অসমক গুৰুত্ব দিবলৈ বিচৰা নাই ইয়াতো আছে ইয়াত নালাগে বুলি হয়তো ইয়াৰ পৰা খবৰ দিয়ে যেনেকৈ কৈ দিলে অসমক বান সাহাৰ্য নালাগে বুলি অসমৰ মুখ্যমন্ত্ৰীয়ে কৈ দিলে বান সাহাৰ্য নালাগে বুলি কৈ অসমৰ মুখ্যমন্ত্ৰীয়ে ক'লে এইপিনে তেওঁলোকে বান সাহাৰ্য পুঁজি গঠন কৰি অসমৰ ৰাজ্যৰ পৰা টকা ল'ব ধৰিছে আপুনিতো কৈ আছে ডাবল ইঞ্জিন চৰকাৰলৈ অসমৰ উন্নতি হ'ব ইয়াতো অসমৰ ৰাইজে আপোনালোকক হিয়াউজৰি ভোট দিছে প্ৰতিটো নিৰ্বাচনত আপোনালোকক ভোট দি আছে অসমৰ ৰাইজক সেই মূল্যৰ সেই মৰ্যাদা আপোনালোকে দিয়ক যে অসমৰ 76 লাখ যি মানুহ ক্ষতিগ্ৰস্ত হৈছে এই মানুহখিনিক বানপানী কমাৰ পিছতো অন্ততঃ এমাহলৈকে আমি অসম তৃণমূল কংগ্ৰেছে দাবী কৰিছোঁ বানপানী কমালৈকে কমাৰ পিছত কমেও এমাহলৈকে আপোনালোকে ইয়াত সাহায্য কণ্টিনিউ কৰিব লাগিব ক্ষতিগ্ৰস্ত মানুহক আমি দাবী জনাইছোঁ অকল মানুহৰ নহওক পশু খাদ্য আজি পশু অৱস্থা নাই গৰু ছাগলীৰ অৱস্থা নাই বানপানী এলেকাত পৰ্যাপ্ত পৰিমাণৰ পশু খাদ্য আপোনালোকে যোগান ধৰিব লাগিব সেই অঞ্চলবোৰত আমাৰ দাবী অসম তৃণমূল কংগ্ৰেছৰ এয়া দাবী এতিয়ালৈকে 135 গৰাকী মানুহৰ কালিলৈকে যিটো তথ্য আহিছে 135 গৰাকী মানুহ এই বানপানীৰ মৃত্যুমুখত পৰিছে আমি দাবী জনাইছোঁ অসম তৃণমূল কংগ্ৰেছে 135 গৰাকী মানুহৰ আৰু যদি কাৰোবাৰ মৃত্যু হয় তেতিয়া এই পৰিয়ালবোৰক উপযুক্ত ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰা হওক লগতে যিবোৰ অঞ্চলত বানপানী হৈছে সেই বানপানী এলেকাবোৰত বিনামূলীয়া স্বাস্থ্যসেৱা ইমিডিয়েটলি তাত ডক্টৰ পঠাওক ইমিডিয়েটলি চিকিৎসক পঠাওক অকল হস্পিটেলৰ বিল্ডিং এটা বনাই থাকিলে নহ'ব ইমিডিয়েটলি সেই গাঁও অঞ্চললৈকে চিকিৎসক পঠাওক ইয়াৰ পৰা ডক্টৰটা দৰৱ নিয়ক যি ঔষধ লাগে কাৰণ সেই মানুহবোৰৰ বেমাৰ হ'ব বানপানী যোৱাৰ পিছত সাধাৰণে জানে তাত বেমাৰ আজাৰ আগুৰি ধৰে যে এইদৰে পৰিৱেশটো নহয় তাৰ আগতীয়াকৈ ব্যৱস্থা অসম চৰকাৰে কৰক আমি দাবী জনাইছোঁ অসম চৰকাৰৰ ওচৰত গতিকে আমাৰ এইকেইটা মূলত দাবী এই দাবীকেইটা আপোনালোকক আমি এই কপিটো দিম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত